আঞ্চলিক ভাষা। মই গাঁও প্ৰাথমিকৰ পৰা আহিছোঁ। মোৰ নাম শ্ৰী জাহ্নৱী ভূঞা। মই এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাটিৰ শিৰোনামা নীল হালধীয়া চৰাই। কবি পূৰবী ডেকা হাজৰিকা। নীল হালধীয়া চৰাই নিজান ওপৰত নিমাতে বহি থাকে। গধূলি হ'লে পাখি ঠানি লয়, কেতিয়াবা নিয়ৰ, কেতিয়াবা শিমুলৰ শেষৰটো কণিকা। ৰাতি নিজান পোহৰত গাৰুৰ কাষত নীল সাজিব খোজে, সপোনৰ ফুটানি সাজে দুখৰ ঘৰ। নীল হালধীয়া চৰাই গান নাগায়, হয়তো সপোন দেখে গানৰ কৃষ্ণ। ভালো হৈ থাকিব শিল্পী ল'ৰা বাবুৰ আঞ্চলিক ভাষা। কৃষ্ণ। আবৃত্তি কৰিবলৈ আগবাঢ়ি অহা কবিতাৰ শিৰোনাম নীল হালধীয়া চৰাই। কবি পূৰবী ডেকা হাজৰিকা। নীল হালধীয়া চৰাই এটা নিজান ওপৰত খিৰিকী মুখত নিমাতে বহি থাকে। গধূলি হ'লে পাখিত সানি লয়, কেতিয়াবা নিয়ৰ, কেতিয়াবা হেঙুলৰ শেষৰটো কণিকা। ৰাতিৰ নিজান পোহৰত গাৰুৰ কাষত নীল সাজিব খোজে, সপোনৰ ফুটানি সাজে দুখৰ ঘৰ। নীল হালধীয়া চৰায়ে গান নাগায়, হয়তো সপোন দেখে গানৰ কৃষ্ণ। কবিতাৰ শিৰোনাম নীল হালধীয়া চৰাই। কবি পূৰবী ডেকা হাজৰিকা। নীল হালধীয়া চৰাই এটা নিজান ওপৰত খিৰিকীৰ মুখত নিমাতে বহি থাকে। গধূলি হ'লে পাখিত সানি লয়, কেতিয়াবা নিয়ৰ, কেতিয়াবা শিমুলৰ শেষৰটো কণিকা। ৰাতিৰ নিজান পোহৰত গাৰুৰ কাষত নীল সাজিব খোজে, সপোনৰ ফুটানি সাজে দুখৰ ঘৰ। নীল হালধীয়া চৰায়ে গান নাগায়, হয়তো সপোন দেখে গানৰ কৃষ্ণ। নাম শ্ৰী সুদীপ্তা দাস। মই গাঁও প্ৰাথমিকৰ পৰা আহিছোঁ। মই আবৃত্তি কৰিবলৈ ওলোৱা কবিতাটিৰ শিৰোনামা নীল হালধীয়া চৰাই। কবি পূৰবী ডেকা হাজৰিকা। নীল হালধীয়া চৰাই এটা নিজান ওপৰত খিৰিকীৰ মুখত নিমাতে বহি থাকে। গধূলি হ'লে পাখি ঠানি লয়, কেতিয়াবা নিয়ৰ, কেতিয়াবা হেঙুলৰ শেষৰটো কণিকা। ৰাতি নিজান পোহৰত গাৰুৰ কাষত নীল সাজিব খোজে, সপোনৰ ফুটানি সাজে দুখৰ ঘৰ। নীল হালধীয়া চৰায়ে গান নাগায়, হয়তো সপোন দেখে গানৰ কৃষ্ণ। ইয়াৰ পিছত নিমাতে বহি থাকে। গধূলি হ'লে পাখিত সানি লয়, কেতিয়াবা নিয়ৰ, কেতিয়াবা হেঙুলৰ শেষৰটো কণিকা। ৰাতি নিজান পোহৰত গাৰুৰ কাষত নীল সাজিব খোজে, সপোনৰ ফুটানি সাজে দুখৰ ঘৰ। নীল হালধীয়া চৰাই গান নাগায়, হয়তো সপোন দেখে গানৰ কৃষ্ণ। থাকিব
বিমলি হাজৰিকা। কৃষ্ণ কবিতাৰ শিৰোনাম নীল হালধীয়া চৰাই কবি কৰবী ডেকা হাজৰিকা নীল হালধীয়া চৰাই এটা নিজান দুপৰত খিৰিকীৰ মুখত নিমাতে বহি থাকে গধূলি হ'লে পাখি সানি লয় কেতিয়াবা নিয়ৰ কেতিয়াবা হেঙুলৰ শেষৰটো কণিকা ৰাতিৰ নিৰ্জন প্ৰহৰত গাৰুৰ কাষত নীল সাজিব খোজে সপোনৰ কোটানি সাজে দুখৰ ঘৰ নীল হালধীয়া চৰায়ে গান নাগায় হয়তো সপোন দেখে গানৰ কৃষ্ণ। ইয়াৰ পিছৰ প্ৰতিযোগী বিমলি হাজৰিকা বিহালী আঞ্চলিক শাখা। সাজু হৈ থাকিব ভাগ্যশ্ৰী হাজৰিকা। কৃষ্ণ মোৰ নাম শ্ৰী বিমলি হাজৰিকা মই গামো প্ৰাথমিকৰ পৰা আহিছোঁ মই আবৃত্তি কৰিবলৈ লোৱা কবিতাটিৰ শিৰোনাম নীল হালধীয়া চৰাই কবি কৰবী ডেকা হাজৰিকা নীল হালধীয়া চৰাই এটা নিজান দুপৰত খিৰিকীৰ মুখত নিমাতে বহি থাকে গধূলি হ'লে পাখিত সানি লয় কেতিয়াবা নিয়ৰ কেতিয়াবা হেঙুলৰ শেষৰটো কণিকা ৰাতিৰ নিজান পোহৰত গাৰুৰ কাষত নীল সাজিব খোজে সপোনৰ ফুটানি সাজে দুখৰ ঘৰ নীল হালধীয়া চৰায়ে গান নাগায় হয়তো সপোন দেখে গানৰ কৃষ্ণ। হালধীয়া চৰাই কবিৰ নাম কৰবী ডেকা হাজৰিকা হালধীয়া চৰাই এটা নিজান দুপৰত খিৰিকীৰ মুখত নিমাতে বহি থাকে গধূলি হ'লে পাখি সানি কেতিয়াবা হেঙুলৰ শেষৰটো কণিকা ৰাতি নিজান পোহৰত গাৰুৰ কাষত নীল সাজিব খোজে সপোনৰ ফুটানি সাজে দুখৰ ঘৰ নীল হালধীয়া চৰাই গান নাগায় হয়তো সপোন দেখে গানৰ কৃষ্ণ। ইয়াৰ পিছৰ প্ৰতিযোগী কবিতাৰ শিৰোনাম নীল হালধীয়া চৰাই কবি কৰবী ডেকা হাজৰিকা নীল হালধীয়া চৰাই এটা নিজান দুপৰত খিৰিকীৰ মুখত নিমাতে বহি থাকে গধূলি হ'লে পাখিত সানি লয় কেতিয়াবা নিয়ৰ কেতিয়াবা হেঙুলৰ শেষৰটো কণিকা ৰাতিৰ নিজান পোহৰত গাৰুৰ কাষত নীল সাজিব খোজে সপোনৰ ফুটানি সাজে দুখৰ ঘৰ নীল হালধীয়া চৰাই গান নাগায় হয়তো সপোন দেখে গানৰ কৃষ্ণ।